same. Hello everyone, good afternoon. নৰয়মং চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি ভিডিঅ'টো দিনৰ পৰা ষ্টাৰ্ট কৰিলো। ক'ত যাম আপোনালোকক দেখাম আৰু আপোনালোকে থাম্বনেইলটো চাই নিশ্চয় গম পাইছে আমি ক'ত গৈ আছো। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰো। চিলাপথাৰ অকাজন গাঁৱত আজি আছে ফাংচন। আলি আলি গাঁৱৰ লেলেনৰ ফাংচন আছে আজি। আৰু এইফালে লেফ্ট সাইডত আছে মাইহাং হোটেল। এতিয়া তেল ডিপুত গাড়ীত তেল ভৰাব সোমাইছো। আহি পালোঁ বগীবিল দলং। এতিয়া দলঙৰ ওপৰত গৈ আছোঁ আৰু দলংটো পাৰ হ'লেহে আমি জেগাটোত পামগে। চিনাকি মানুহ লগ পাইছিলোঁ, সেয়ে অলপ দলঙত ৰখিলোঁ। অলপ সময় দলঙৰ ওপৰতে ৰখিলোঁ আৰু ওপৰৰ পৰা ভিউটো চাই আছিলোঁ। আৰু সৰু বায়ে দুনুক ফটো তুলি দি আছিলে আৰু বা আৰু মই কথা পাতি আছোঁ। দলংটো পাৰ হৈয়ে ৰাইট চাইডৰ ফালে আছে ৰাস্তাটো, এইফালে আহিলোঁ তলত। আৰু এইফালে ল'ৰা দুজনৰ এক্সিডেণ্ট হ'ল চাগে, গাড়ী বা বাইকৰ লগত খুন্দা খোৱা নাই, নিজে বালিত শ্লিপ হৈ পৰিছে চাগে, দুখ পাইছে চাগে ল'ৰাটো। আৰু ফাইনেলি আমি এতিয়া আহি পালোঁ কাঞ্চনজংঘাত। আহি পায়ে ফটো মাৰিবলৈ আৰম্ভ কৰিলোৱে মানে আমি। আৰু এই ওপৰত আছে বিন্দু আৰু বাই। এয়া চাওক বহুত চলিছে। ইয়াতো ফটো মাৰিব লাগিব। এতিয়া ওপৰত উঠি চাওঁ ওপৰৰ পৰা কেনেকুৱা লাগে চাওক। আৰু এইফালে তলত আছে ফুল আছে নেকি ইয়াত। ইয়াত আছে ফুল, কলম কাটি থৈছে। এইফালে ভণ্টি আহি আছে ওপৰত উঠিম বুলি। আৰু ইয়াত ধুনু আৰু তাত এইফালে আছে বাই। চলো চলো ভালকে নামিব লাগিব, পিছল খাই পৰিম দেই। বুনু হাই। আৰু ইয়াত মানুহ বহুত হৈছে আৰু ৰাতিলৈকে মানুহ বহুত হ'ব চাগে, ইভিনিং টাইমত, অলপ আন্ধাৰ টাইমত। এতিয়াও মানুহ হৈছে বাৰু, নোহোৱা নহয়। আৰু ইয়াতো ফটো উঠাব লাগিব আৰু ভিডিঅ'টোৰ শেষত আপোনালোকক ফটো দি দিম। क्या আমনি লাগিছে আৰু নেকি? कैसा लग रहा है कांचनजंगा आही पिनी? बहुत अच्छा। মই ডাঙৰ বাৰ ছোৱালী হয় ভণ্টি। বলা আগত যাম বল। দুনো আহে বা নধৰে अम्मा ইয়াত বহিব পাৰিম নহয় ন? বেঠো। গাড়ীয়ে গাড়ী ওপৰত
একদম লাইন পাতি আছে এফালেও নাও বনাই আছে বনাই হোৱা নাই এটো বাহেদিয়ে বনাইছে আৰু এইফালে নতুন বোটটো চলি আছে আহি পাওঁতে বোটটো ষ্টাৰ্ট হৈছিলে হেয়া আমাৰ উঠা নহল আৰু ইয়াত বোটটোত উঠিবলৈ এজনতে 300 টকা লয় টিকেট এতিয়া সন্ধিয়াই হ'ল লাইটিংও সব জ্বলাইছে আৰু ইয়াত আহি ইমানে ভাল লাগিছে মানে বতাহও বলিছে মুকলি জেগা ফ্ৰেছ গৰম দিনত আপোনালোকেও আহিব ইয়াত আহি ভাল লাগিব যাবলৈ ওলাইছোগে অলপ কিবা এটা খাই লওঁ তাৰ পিছত যামগে আৰু আন্ধাৰে হ'ল ৰাতি চাক লাইটিংটো কিমান ধুনীয়াকৈ আহিছে তাত আৰু এইফালে অপেন ষ্টেজ হয় আৰু এই দুটাই নহয় আৰু ৰুম আছে ইয়াৰ ৰাতি ৰখিব পাৰে আৰু আমি ইয়াত চবে ফটো মাৰিবলৈ ৰখি আছো ফটো মাৰিছে বুলি পুৰা পজি আছো কিন্তু ভিডিঅ'ই কৰি দি আছে আৰু এইফালে মোৰ সাইডত বাই আৰু বৌয়ে পুৰা এটা জেগাতে হিলাই নাই মানে ফটো মাৰিছে বুলি মোৰ আকৌ বাইৰ লগত সেলফি লৈ আছিলো আৰু পিছত দাদাই কোৱা কাৰণে গম পাইছে যে ভিডিঅ' কৰি আছে বুলি আৰু এতিয়া আমি ফটো মাৰি আছোগে লাইটিংৰ কালাৰ কৰিছে না গ্ৰীন কালাৰ আহিলে হাল খল আমি হাল খাল দেখে নাই কোৱা চেৰাটো ওলা চুৰেল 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 এতিয়া ৰ কালাৰ ওলাব হাল খল এতিয়া অলপ পাছত ব্লু কেনেকুৱা লাগিছে জুলনা জুলি অম্ম কেনেকুৱা লাগিছে তোমাৰ হা কোৱা আকৌ না মজা লাগিছে জ্ঞান মজা লাগিছে বহুত টাইম থাকিলো আৰু ফটো মাৰিলো এতিয়া আন্ধাৰো হ'ল এতিয়া যাব ওলাইছোগে আৰু সৰু বাই দাদাৰ লগত বাইকত যাবগে কাৰণ বায়ে গাড়ীত উঠিব নোৱাৰে মানে বমি কৰে আৰু গাড়ীত উঠিলে সেইকাৰণে বাইকেদি যাবগে এতিয়া আমি কাঞ্চনজংঘাৰ পৰা ওলাই গৈছোগে আৰু ঘৰলৈ বুলি আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে বহুত বেছি শ্বেয়াৰ কৰি দিব